কোৱা আছোঁ আমি মাছ বচাঘা মোৰ পৰিয়ালটোৰ ফালৰ পৰা ভোগালী বিহুৰ সকলোকে শুভকামনা জনালোঁ লগতে জ্যেষ্ঠসকলক মোৰ সেৱা জনালোঁ আৰু এইফালে আমি দেখিছেনে পিঠা পানী বনোৱাত মানে একদম পূৰা ব্যস্ততা হৈ গৈছোঁ আৰু একদম আজি মানে দহ তাৰিখ আজি জানুৱাৰী দহ তাৰিখ দহ তাৰিখৰ পৰা বুলি আৰম্ভ কৰিছোঁ এইফালে আমি সকলোখিনি ওলাই গৈছোঁ যিহেতুকে ঘৰতে ঢেঁকী নাই আমাৰ ওচৰতে খুড়াহঁতৰ ঘৰলৈ ওলাই গ'লোঁ আৰু এইফালে দেখিছেনে বগ' বহি আছে এইফালে বৌ বহি আছে আৰু এজনী বৌ মানে গোটেইকেইজনী মোৰ বৌয়ে হয় আৰু এইফালে মায়ে ঢেঁকী দি আছে এজনী বৌয়ে পিঠাগুড়ি চালি আছে মানে আমি ভাগে ভাগে কৰি আছোঁ আৰু ইজনী ভাগ ভাগৰ লাগিলে সিজনীয়ে কৰোঁ সিজনী ভাগৰ লাগিলে সিজনীয়ে কৰোঁ আৰু এইফালে মই অকণমান সময় মানে বহিছোঁ আৰু এইফালে সেয়া এতিয়া পিঠাগুড়ি চিঠিকুৰি খুন্দি মেলি আহি লৈ পিনে এইফালে পিঠা বনোৱাত পূৰা ব্যস্ততা হৈ গৈছোঁ এইফালে বনাই আছোঁ ইমান ভাল যেতিয়াও পি পিঠাকেইটা মোৰ বনোৱা নহয় কিন্তু তেতিয়াও মই মানে তিলপিঠাটো বনাবলৈ খুবেই ভাল পাওঁ মায়ে ময়ে দুইজনীয়ে মিলিকেনে পিঠা বনাই আছোঁ যিহেতুকে বোৱাৰীৰ ঘৰত নায়েই আৰু তাই বিহুৰ আগদিনাখনহে আহিব মানে উৰুকাৰ দিনাখন আহিব আৰু এইফালে আজি নেক্সট দিনাখনো ৰাতিপুৱা হয় ৰাতিপুৱা এইফালে গা চা ধুই মেলি কিনে সেয়া বহি আছোঁ আৰু ৰ'দতে গা চা ধুই এনেকৈ ৰ'দতে বহি আছোঁ অকণমান ৰ'দ লৈছোঁ আৰু এইফালে সেয়া মায়ে দেখিছেনে মায়ে বাচন বৰ্তন ধোৱা বেলেগ কামতো লাগি আছে এইফালে দেউতা কৰি গাঁতখিনি পূৰা মানে ধুনীয়াকৈ সামৰি আছে আৰু এইফালে আমাৰ আজি হৈ গৈছে উৰুকাৰ উৰুকাৰ দিনাখনৰ এতিয়া আমি কি কৰি আছোঁ যিহেতুকে ৰাতি খানা খাব লাগিব আৰু আমাৰ পুখুৰীতে যিহেতুকে মাছ এৰা হয় মানে তাতে মাছ দেখিছেনে সেয়া পানী শুকাই গ'ল কিন্তু ভাইটিহঁত আহিব বোৱাৰী আহিব যিহেতুকে সিহঁতৰ কৰ্মৰ সূত্ৰে তেজপুৰতে থকা হয় আৰু মোৰ ভণ্টিও তেজপুৰলৈকে বিয়া দিয়া হৈছে সেই গতিকে এতিয়া মানে কি কৰিছোঁ মাছকেইটা ভাবিলোঁ ধৰি লওঁ আৰু সিহঁতৰ কাৰণে মাছকেইটা জীয়াই থোৱা হৈছিলে অকণ অকণ পানী ঢালি ঢালি থোৱা হৈছিলে যিহেতুকে পানীখিনি শুকাই গ'ল আগতে যিহেতুকে মোৰ আপোনালোকে যদি ভিডিঅ' মোৰ আগৰসমূহ চাইছে তেতিয়াহ'লে গম পাব যে ফিচাৰীত মাছ এৰাপা বুলি মই গোটেইখিনি সম্পূৰ্ণ ভিডিঅ' দিয়া আছে আৰু এইফালে দেখিছোঁ মানে এতিয়া সেয়া পানী শুকাই গ'লগৈ ইমান মানে ভৰ্তি পানী থকাখিনি ইমান কম সময়তে যে শুকাই গ'লগৈ আৰু এইফালে মাছকেইটা মানে কি হ'ল ভাইটি আৰু ভণ্টিহঁতক দেখি কিনে মায়ে পানী দি দি অকণ অকণকৈ মাছকেইটা সেই খালতে মানে তেনেকৈ জীয়াই থোৱা হৈছিলে আৰু যিহেতুকে আজি এতিয়া ৰাতিলৈ খানা খোৱাই হ'ব সেই গতিকে মানে মাংসটো অনা হ'বই মানে কিন্তু তেতিয়াও মানে আমাৰ ঘৰৰ লোকেল মাছকেইটা খাবলৈ ভাল লাগিব নহয় জানো সেইটো কাৰণে সেয়া তেনেকৈ মায়ে মাছখিনি পূৰা জীয়ণ দি দি থৈ দিছিলে আৰু এইফালে এতিয়া সেয়া মাছ ধৰাত পূৰা লাগি গৈছে আৰু এইবাৰ মাছ দিয়া হৈছিলে চন্দা মাছ দিয়া হৈছিলে আৰু এইফালে জিৰিকা ৰৌ এনেকৈ মানে মিক্স আৰু কিবা কিবি তেনেকৈ এৰি দিয়া হৈছিলে আৰু কি হ'ল জানেনে এইবাৰ আমাৰ মাছখিনি ডাঙৰেই নহ'লে আৰু এইফালে যিবিলাক পুঠি দৰিকণা মানে এইফালে পানী অকণ অকণ আছিলে যে মাৰি দিয়া হৈছিলে সেইখিনিৰ পৰাই দেউতাই সেয়া তেনেকৈ মানে বুটলি আছে আৰু মাছকেইটা বাকী এইফালে এতিয়া সন্ধিয়া মানে ভাত পানী বনোৱাত পূৰা যা যোগাৰ কৰা হৈ গৈছে আজি মাংসটো আমাৰ ভাইটিয়ে বনাইছে খাহী মাংস অনা হৈছে আৰু এইফালে অনা হৈছে খী মাংসটো এইফালে ভাইটিয়ে বনাব আৰু এইফালে ব্ৰইলাৰ বনাব মায়ে আৰু এইফালে বোৱাৰীয়ে ৰুটি বনাব আৰু এইফালে মাছ ভাজিবলৈ বাকী থাকি যাব আৰু এয়া চবেই মানে কাম একদম ভাগে ভাগে ভগাই লোৱা হৈছে আৰু যিহেতুকে মানে মই এতিয়া চৌকা চুব নোৱাৰা হ'লোঁ সেইটো কাৰণে মানে মই বনোৱা ভাগত আজি পৰা নাই আৰু বোৱাৰীয়ে মায়ে আৰু এইফালে ভাইটিয়ে তিনিওটাই মিলি জুলি বনাইছে আৰু কিন্তু মই ওচৰতে মানে এনেকৈ আঁতৰৰ পৰা বহি চাই থকা মানুহেই হ'লোঁ দেই আজি মানে এয়া আৰু আঁতৰৰ পৰাই বহি মেলি

সেয়েতো হা কি কৰিছা তুমি আ টোকি হা কি কৰিছা ব বৈ দে বৈ দিয়া এই আমাৰ টুকলি মাম খাওঁতে বহুত দুষ্টামী দেখিছে আমাৰ টুকলি অ অ অ মাম খাওঁতে বহুত দুষ্টামী মায়ে মাছ ভাজি আছে আৰু এইফালে সেয়া বোৱাৰীয়ে ৰুটি বনাবলৈ লৈছে মানে ৰুটি ভাত আৰু অকণমান অকণমান চব মিলাই খাম তাৰপাছতে খাই বৈ ওলাই আহিলোঁ এইফালে খুৰীহঁতৰ ঘৰলৈ মানে আমাৰ ঘৰৰ ওচৰৰ বৌহঁত খুৰীহঁত বা আমি মানে সকলোবোৰ তেনেকৈ ভাত পানী খাই বৈ ওলাই আহোঁ আৰু চবৰ ঘৰে ঘৰে এনেকৈ সোমাই আহোঁ অকণমান মানে ফূৰ্তি ফাৰ্তা কৰি আহোঁ আৰু চবৰ লগতে বাকী এইফালে আমাৰ সেয়া ভাইটিয়ে মাংস বনাই আছে তিনি চাৰিজনমান মিলি পিনে সেয়া সিহঁতে খাব আৰু তেনেকৈ এইফালে সেয়া খুৰাহঁতৰ ঘৰতে আছোঁ বাকী আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে তেতিয়াহ'লে